গোৰেমাৰী আমাৰ গাঁও উন্নয়নৰ যিকেইটা ৱাৰ্ড আছে ৱাৰ্ড অনুযায়ী আমি নৈশ কৰজাৰৰ ব্যৱস্থা কৰিছোঁ। তাৰে যোৱা ৰাতি আনুমানিক 3:10 আমাৰ পৰ্থিবাৰীৰ পৰা চতলা হৈ ডি আই গাড়ী এখন লৈ মাজদিয়াৰ পিনে আহি আছিলে। আমাৰ মাজদিয়াত সোমোৱাৰ লগে লগে নৈশ কৰজাৰৰ গ্ৰুপ এটাই তেওঁলোকক গাড়ীখন ৰাখিবলৈ কোৱাত তেওঁলোকে কোনো গাড়ী নাৰাখি তেওঁলোকে আগবাঢ়ি গুচি আহে। লগতে এখন দুজন ল'ৰা আছিল বাইক এখন লৈ আহি আছিল। তাৰপাছত আহি আৰু এখন বেৰিকেডত আমাৰ এজন পহৰাদাৰৰ ওপৰত দি গাড়ীখন উঠাই দিব ওলাইছিল। তাৰপিছত আমাৰ প্ৰত্যেকটো চুপাৰ যিহেতু পহৰাদাৰ আছে আৰু তাৰে আগভেটি আহি আগৰ যিটো আমাৰ 4-5 চুপাৰ যিটো পহৰাদাৰ আছিলে তেওঁলোকে আগবাঢ়ি আহি আগচি ধৰে। ধৰাৰ পিছত দেখোঁ যে আমি তাতে ডি আই গাড়ীখনৰ ভিতৰত দুটা গৰু আছে আৰু তেওঁলোকৰ আমি খোজ কৰাত কোনো ধৰণৰ ৰচিদ নাই, একো নাই। তেওঁলোকে লৈ আহে এতিয়া থানাত আছে। আমি জানিব পৰা মতে তেওঁলোকৰ বিভিন্ন ধৰণৰ বিভিন্ন এলেকাত কেছ আছে। এতিয়ালৈকে তেওঁলোকে গৰু চুৰৰ লগত ব্যৱসায়ৰ লগত জড়িত এটা ডাঙৰ চিণ্ডিকেট। গতিকে আমি আজি মাজদিয়াবাসী ৰাইজে এটা ডাঙৰ সফল হোৱা বুলি অনুভৱ কৰিছোঁ। গতিকে আমি এইয়ে দাবী কৰিছোঁ প্ৰশাসনক যাতে ভৱিষ্যতে এনেকুৱা ঘটনা নহয় আৰু লগতে এই এলেকাত যিখিনি গৰু চুৰৰ লগত জড়িত যাতে কৰায়ত্ব কৰে। আৰু তেওঁ ৰাতি আমাক আমি যিখিনি নৈশ পহৰাদাৰ আছিল লগতে আমি কমিটিৰ মানুহখিনি আছিলোঁ, বিষয়ববীয়া আছিল, তেওঁলোকে স্বীকাৰ কৰিছে কুকাৰপাৰৰ আনেছ বুলি। আৰু আনেছে আমাৰ এজন ব্যক্তিগতভাৱে তেওঁ কথা পাতিছে এইটো মোৰ গৰু হয়, মোৰ ৰচিদ আছে। কিন্তু আমি সেই অৱশেষত গম পালোঁ তেওঁ এইটো চিণ্ডিকেটৰ লগত জড়িত কোনো ৰচিদ নাই। তেওঁলোকে এনেকুৱা গৰু আনা বেচা কিনা কৰি আছে। আৰু বিভিন্ন কেইসপ্তাহমান আগতে আমাৰ মাজদিয়াতো এনেকুৱা গৰু চুৰৰ ব্যৱস্থা গৰু চুৰ হৈছিলে, পিলপিলি চুৰ হৈছিলে। সেই উদ্দেশ্যে আমি ইয়াতে পহৰাদাৰৰ ব্যৱস্থা কৰিছিলোঁ।